Hadirnya aja kolaborasi bisnis orang bahar terpenuh hingga mitu di bawah. Aro ini mitu di bawah polikhe mau tekhatulake mau hotahosor sadhanjalo mau gapan kori so. Karena tekhatu sese gude okhomor bimino jari jono gusir ajaon hongskarok hai. Karena tiap bimino khatro teok okhomor tiri gude tetris lag mana jirone sabo bicara teok khirone papa pare. Khidok jono khitiok biplo jono biplo hongra jono hongrami. Pura edhone mau bahar apa satu hong thay jirone hongram kuri sese. Gude hongram apa tekhatu mazat bicara ipai. আৰু তেখেতে প্ৰমাণ কৰি থৈ গৈছে যে সংগ্ৰাম কৰিলে তাৰ মুক্তি আছেই গৰে মুক্তি পাবল গলে সংগ্ৰাম কৰিব লাগিব গৰে তাৰ নাম সংগ্ৰাম আৰু বিপ্লৱ বিপ্লৱ না সংগ্ৰাম গৰে মই ভাবো তেখেতে ৰাভাজিত সংগঠনখনৰ সংগ্ৰাম ৰাভাহাসন বাসকন শিক্ষলৰ যে সংগ্ৰামৰ মজত তেওঁৰ প্ৰাসংগিকতা আছে আৰু তেওঁৰ আদৰখৰে যে সকল মানৰ আদৰখত মানে আগবাঢ়ি আছে মই ভাবো এই ক্ষেত্ৰত দৃষ্টিভংগৰে মই চৰকাৰ এটা সুদৃষ্টি উদয় হ'ব আৰু চৰকাৰ এটা ভাল দৃষ্টিভংগৰে চাব এই কাৰণে কাৰণ নামনি অসম যদি বাছিবলগীয়া হয় নামনি অসমৰ যে বিৰিখি আগ্ৰহ যদি বাছিবলগীয়া হয় বা খেলন যে মানুহৰ যদি 6,42,000 মানুহ যদি বাছি থাকিবলগীয়া হয় ইয়াত শিক্ষুল অত্যন্ত জৰুৰী শিক্ষুল মানে হ'ল উন্নয়ন শিক্ষুল মানে হ'ল মানে এক নতুন যাত্ৰা আৰু য'ত নেকি শান্তি সম্প্ৰীতি সন্ধান ৰাখিবৰ কাৰণে সম্ভৱ গতিকে সেইকাৰণে মই পুনৰবাৰ ভাবোঁ মানে যুগে যুগে কলাগুৰু বিশ্বভূষণ আমাৰ আদৰ্শ বাছি থাকিব যুগে যুগে যেতিয়া মানুহৰ সৈনিক শিল্পী ধৰুৱা নিবনুৱা শিল্পীসকলৰ প্ৰয়োজন হ'ব তেতিয়া বিপ্লৱী সৈনিক শিল্পীজনৰ প্ৰয়োজন হয় গতিকে সকলো ক্ষেত্ৰত কলাগুৰু বিশ্বভূষণ আমাৰ অৱদান অনন্য আৰু এই অনন্যক মই ভাবোঁ যে অসমৰ অসমীয়া জাতি বৃহত্তৰ অসমীয়া জাতি বিভিন্ন জাতি জনগোষ্ঠী আগবাঢ়িবৰ কাৰণে কলাগুৰু বিশ্বভূষণ আমাৰ আদৰ্শ যে অনুপ্ৰাণিত হৈ আগবাঢ়ে তেতিয়া অসমখন মুক্তিৰ পথ সম্ভৱ গোৱালপাৰা জিলাৰ ৰাভা ছাত্ৰ সন্থা আৰু গোৱালপাৰা জিলাৰ ৰাভা মহিলা পৰিষদৰ উদ্যোগত খৰাপটা আঞ্চলিক ৰাভা ছাত্ৰ সন্থা খৰাপটা আঞ্চলিক ৰাভা মহিলা পৰিষদ খৰাপটা আঞ্চলিক স্বচ্ছ অনুষ্ঠিত আমি কমিটি আৰু স্থানীয় ৰাইজৰ সহযোগত আমি আজি যি স্বৰ্গীয় জালামহাটৰ সমন্বয় ক্ষেত্ৰ আছে বাইক খেলপথাৰ খৰাপটা আমি ইয়াত আজি দিনজোৰা কাৰ্যসূচীৰে কলাগুৰু বিশ্বভাৰতী ৰাভা দিৱসটি আমি উদযাপন কৰিবলৈ লৈছোঁ আৰু আমাৰ আজিৰ যি প্ৰথম কাৰ্যসূচী ৰাতিপুৱা পতাকা উত্তোলনেৰে আমাৰ কাৰ্যসূচী আৰম্ভ হৈছে দুপৰীয়া 1 বজাৰ পৰা আমাৰ যি মুকলি সভা এই মুকলি সভাৰ কাৰ্যসূচী বৰ্তমান চলি আছে জ্যোতিপ্ৰসাদ আগৰৱালা দিৱসটো আচলতে সংগীত বা তেনেধৰণে উদযাপন কৰি হোৱা হৈছে আমিও বিষ্ণু দিৱস হিচাপে উদযাপন কৰাটো বিচাৰোঁ যিহেতু আমি বাৰম্বাৰ দাবী কৰি আহিছোঁ তথাপিও আচলতে আমি এটাই অনুৰোধ জনাম যে আমাৰ যি দাবী বা আমি যেনেধৰণে আমি বিষ্ণু দিৱস হিচাপে পালন কৰিব লাগে তেনেকুৱা যি আমাৰ দাবী উত্থাপন হৈ আছে এই দাবী আচলতে পূৰণ কৰিলে আমি সুখী হ'ম কাৰণ আপোনালোকে চাব যে বিষ্ণু ৰাভাৰ আচলতে সমগ্ৰ অসমীয়া জাতিৰ লগতে আমাৰ সমগ্ৰ ভাৰতবৰ্ষৰ তেখেত গৌৰৱ আৰু আমিও বিচাৰোঁ যে তেখেতৰ আচলতে যি দিৱস সেই বিষ্ণু দিৱস হিচাপে উদযাপন হওক।